Why many second for Joe about why? All of you could be with you. Some of what you can love and you can use out of. Porialor Elagi Passot, Bidhastromot of Honmokin Nijaton. Ohohai Aitar Kandun, Kamen or Honmokote. দিখহারা হৈ পৰিছে বৃদ্ধাশ্রমৰ বাখিন্দা এগৰাকী প্ৰমোদ তালুকদাৰ খোৱৰণি বৃদ্ধাশ্রমৰ আৱাসী আইতা আইতাই এতিয়া সকুৰুৰে বাট নেদেখা হৈছে দিখহারা হৈছে আইতা গৰাকী কাৰণ আইতাৰ অভিযোগ বৃদ্ধাশ্রমত মানসিক নিৰ্যাতন চলাই আইতা বৃদ্ধাশ্রমৰ পৰিচালনা থকা উৎপল হৰ্ষবৰ্ধনে কটু কথাৰে গালি গালাজ কৰে আইতা গৰাকী No, I miss a lot of idea. He took a tattoo here, boy, boy, dear. Got had a nickaduki, for even a lagamu and Kivan Costa, Moe Gomba, who get a quiet to circle in the market and get a gimmer. Prag Major Agot Sokulu to keep Duke Poka, I turn. Who had a maluki or tesser? My man is settled for Joe about the room. I turned a long home of his eyes. He did, dear, আইতা গৰাকীয়ে বৃদ্ধাশ্রমত সন্মুখীন হোৱা নিৰ্যাতনৰ সন্দৰ্ভত প্ৰাগ নিউজক সবিশেষ কলে আইতা গৰাকীয়ে মোক কৈছে নতুন এটা ৰুম লৈছো আপুনি তালে যোগগৈ তাতে আগতে 6000 দিছিলে এতিয়া 8000 দিব লাগিব এনেকৈ মই কুকুৱানা তালে যোৱা কথা আপোনাৰ টকা আছে আপুনি যাব পাৰিব তালে যোগগৈ এনেকৈ বৃদ্ধাশ্রমখন কি কাৰণে খুলিছে সবটো টকা দিয়া মানুহে থাকিব টকা নিদিয়া মানুহ তাত নাথাকে নহয় এজন তেজপুৰ আইতা তেজপুৰ আইতা জনী নামটো মই নাজানো তেখেতক কৈছে 16000 টকা দিব আপুনি গুচি যাওক মোক এদিন কৈছে তুমি গাড়ীখনটো নিজৰ নামত কিনিছা তুমি গাড়ীখন নিজৰ নামত কিনিছা তুমি আশ্ৰমৰ নামত দিম বুলি কৈছিল আৰু মই কৈছোঁ আশ্ৰমৰ নামত মই 2 লাখ টকা দিম বুলি কৈছিলোঁ কিনি অনাৰ পাছত তোমাৰ চোতালতে আছে গাড়ীখন তুমি ধুইছা নে চাফা কৰিছা না গাড়ীখন ঢাকি থৈছা গাড়ীখন তুমি চলাইছা ঠিকে কিন্তু একটু পাল্টেল নাই বাবা এসময়ত আইতাগৰাকীৰ বুকুৰ কুটুম আছিল উৎপল কিন্তু কেইমাহমানৰ পৰা দুয়োৰে মাজত পবিত্ৰ সম্বন্ধত মেলিছে ফাঁক উৎপলৰ বেয়া ব্যৱহাৰত অতিষ্ঠ আইতাগৰাকী মানসিক অত্যাচাৰ সহিব নোৱাৰি আত্মহত্যাৰ বাট বাছি ল'বলৈ বাধ্য হৈছিল আইতাগৰাকী শেষত উপায়ন্তৰ হৈ বৃদ্ধাশ্ৰম এৰাৰ সিদ্ধান্ত ল'লে বৃদ্ধাগৰাকীয়ে সেই মৰ্মে শনিবাৰে বিয়লি বৃদ্ধাশ্ৰম এৰিলে আইতাগৰাকীয়ে কেইমাহমানৰ পূৰ্বে সিজুবাৰীত অৱস্থিত মাদাৰ বৃদ্ধাভাসত সংঘটিত হৈছিল অনুৰূপ ঘটনা তাৰ পাছতে সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী অজন্তা নেওগে হস্তক্ষেপ কৰি সকাহ দিছিল বৃদ্ধ আৱাসীক মাদাৰ অল্ড এজ হোমৰ পৰা ফালৰি কাটি উৎপলে গঢ়িছিল প্ৰমোদ তালুকদাৰ বৃদ্ধাশ্ৰম কিন্তু এতিয়া ইয়াতো একেই অৱস্থা বৃদ্ধ আৱাসীক সকাহ দিয়াৰ বাবে এইবাৰ কঠোৰ ব্যৱস্থা ল'বনে প্ৰশাসনে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ